হাই বন্ধুসকল, আজি আমি এখন বোৱা চাদৰত দহি বটি কেনেকৈ টোপ লগাব বা গাঁঠিব পাৰি কোৱা। প্ৰথমে আমি চাইডটো চাদৰখনক কাটি ল'ম সমানকৈ, যিহেতু এইখন চাদৰত দহি সূতা উলিয়াই দহি গাঁঠিব নোৱাৰি, গতিকে আমি চাইডটো সমানকৈ কাটি ল'ম। এতিয়া আমি চাদৰৰ মুখনিটো মাৰি ল'ম। এনেকৈ আমি দুয়োটা কাষ চিলাই ল'ম। এতিয়া আমাৰ কাষ দুয়োটা চিলোৱা হৈ গ'ল। এইবাৰ আমি এফালৰ পৰা চাদৰখনত দহিকেইডাল লগাই যাম। এনেকৈ আমি এফালৰ পৰা দহিকেইডাল লগাই যাম। বেজীটো এফালে দুডাল আৰু এফালে দুডাল, দুই মুখ মেলি চাৰিডাল সূতা লৈ ল'ব, আৰু মাজৰ দূৰত্বটো আপোনালোকে এটা আনুমানিক দি ল'ব। সূতাৰ দীঘলটো আপোনালোকে মোটামুটি 3.5 ইঞ্চিমান লৈ ল'ব, তেতিয়াহ'লে গাঁঠিটো দিয়াত সুবিধা হ'ব, দীঘল হৈ থাকিব আৰু গাঁঠিটো পিছলি নাযায়। এইটো প্ৰথম গাঁঠি দিলোঁ, আৰু এটা দি দিছোঁ, দুটা গাঁঠি হ'লে গাঁঠিটো তাজা হয়। এনেকৈ গোটেই চাদৰখনত এফালৰ পৰা সূতাকেইটা লগাই পেলাই সোনকালে হয়। আমাৰ দহিকেইডাল এফালৰ পৰা লগোৱা হৈ গ'ল। এইবাৰ আমি দহিকেইডাল পকোৱাই যাম হাতেৰে। এনেকৈ আপোনালোকে হাতেৰে মিহি মিহিকৈ পকোৱাই থাকিব। পকোৱাই থাকিলে এনেকৈ এটা পাক লাগি যাব। পকালে দহিটো বেছি দেখিবলৈ শুৱলা হয়। দুয়োডাল সূতা এফালেই পকাই দিলে শেষত দুয়োডাল একে হৈ এৰালে হৈ। প্ৰথমতে দুয়োডাল একে চাইডে এনেকৈ পকোৱাব লাগে, তাৰপিছত দুয়োডাল লগ লগাই বিপৰীত চাইডে এনেকৈ পকোৱাই দিলে তাকটো লাগি যায়। এনেকৈ আমি দুয়োটা কাষ পকিয়াই পকিয়াই যাম। তাৰপিছত আমি টোপকেইটা গাঁঠিম। আপোনালোকে ইচ্ছা কৰিলে ভৰিটো পকিয়াব পাৰে, ভৰিত বেছি ভাল হয়, পাকটো ভালকৈ লাগে। মই যিহেতু হাতেৰে পাৰোঁ, মই হাতেৰে পকিয়াইছোঁ, ভৰিত বেছি সুবিধা হয়। আমাৰ দহিকেইডাল এফালৰ পৰা পকোৱা হৈ গ'ল। এতিয়া আমি আকৌ টোপকেইটা এফালৰ পৰা লগাই যাম। এতিয়া আমি সূতাখিনি হাতত লৈ লৈছোঁ। এনেকৈ সূতাডাল আনি মাজেৰে আনি এনেকৈ গুৰি অলপ গুৰিলৈকে নিব পাৰে আপোনালোকৰ সুবিধা অনুযায়ী, আৰু কিছুমানে যিহেতুকে অলপ ওলোমা হ'লে ভাল পায়, গতিকে আমি অলপ ওলোমা কৰি ৰাখিছোঁ। এনেকৈ গাঁঠিটো টানি দিব লাগে, যিমানে গাঁঠিটো টান হয় সিমানে টোপটো মজবুত হয়। এনেকৈ দুটা দি দিলোঁ, দুটাতকৈ বেছিও দিব পাৰে, কিন্তু আমি দুটাতকৈ বেছি দি নিদিওঁ, যিহেতু এইটো পেটত গাঁঠি দিয়া হ'ব।
এনেকৈ পেটত গাঁঠি দিলে টোপটো অলপ ভাল হয়। এতিয়া আমি এটা সমানত কাটি দিম। আমি এটা রঙরে টোপ চারিটাকে লগাই যাম, যেহেতুকে কাপড়খানত ভালেকেইটাও রং আছে। এটা রঙরে চারিটাকে দিম, আপনাদের মিক্স করিও দিব পারে, সে আপনার ইচ্ছা অনুযায়ী হব। এক্সট্রা এক্সট্রাকে দিলে অল্প ভাল লাগে, টোপ কেটা দেখিবলে ভাল হয়। এনেকৈ গাঁঠিটো অলপ তললৈ নামি নমাই আনিব লাগে, আনিলে অলপ টান হয় গাঁঠিটো। এবার আমি আকৌ এটা বেলেগ রং লৈ লৈছোঁ, এবার আমি কমলা রং লৈ লৈছোঁ, যেহেতু কমলা রঙৰো ফুল আছে। এনেকৈ আনি তলৰ ফালৰ পৰা এনেকৈ দি টানি দিলে এইটো গাঁঠি লাগি যায়। এনেকৈ দিব লাগে, তাৰপিছত আকৌ এটা দি দিম। দুটা বা তিনিটা দিলে গাঁঠিটো মজবুত হয়, ফুলি যোৱাৰ সম্ভাৱনা নাথাকে। আমি এইটো কালাৰ আৰু চাৰিটাকৈয়ে লগাম। আপোনালোকেতো লগাওঁতে যিকোনো সূতা ব্যৱহাৰ কৰিব পাৰে, যেনে দলি সূতা, পাট সূতা, আৰতি, এইবোৰ ব্যৱহাৰ কৰিব পাৰে। এইবার আমি আকৌ এটা বেলেগ কালার লৈ লম। এনেধরণে আমি বিভিন্ন প্রকারের টোপ লগোৱা শিকাই যাম আগলৈ। আপনাদের যদি আমার চ্যানেলটো সাবস্ক্রাইব করা নাই এতিয়ালৈকে সাবস্ক্রাইব করে লব, আর লগতে থাকা বেল আইকনটো দবাই দিব, যাতে আমি যিবোৰ ভিডিও দি যাম সকলোবোৰ আপনাদের আগতীয়াকৈ পায়। আমি ইয়ার পিছত আকৌ ব্লাউজ কাটিং, ব্লাউজ সিলোৱা এইবিলাক দিবলৈ চেষ্টা কৰিম। এইবাৰ আমি আৰু এটা কালাৰ লৈ লৈছোঁ, যিহেতুকে সাধাৰণত চাৰিটা কালাৰ আছে, গতিকে আমি চাৰিওটা কালাৰ ব্যৱহাৰ কৰিছোঁ সাধাৰণত। আপোনালোকে আকৌ কৈছোঁ, যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই অতি সোনকালে সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো বজাই দিব, যাতে সকলো ভিডিও আপোনালোকে আগতীয়াকৈ পায়। এনেকৈ আমাৰ চাদৰখনৰ দুয়োটা কাষটো লগোৱা হৈ গ'ল। আপোনালোকে যদি কিবা শিকিব বিচাৰে তেনেহ'লে আমাক কমেণ্টত জনাওক, আমি আপোনালোকক শিকাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। আৰু আপোনালোকে নাপাহৰিব আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু লগতে থকা বেল আইকনটো বজাই দিব, যাতে আপোনালোকে ভিডিঅ'বোৰ তৎক্ষণাত পায়। এইখন আমাৰ চাদৰ, শ্ব' কেনেকুৱা হৈছে আপোনালোকে আমাক কমেণ্টত জনাবলৈ নাপাহৰিব। আজি আপোনালোকক আমি পেটত গাঁঠি দিয়া টোপ কেনেকৈ লগাব পাৰি এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱালোঁ। ইয়াৰ পিছত আপোনালোকক আমি পেটত গাঁঠি নিদিয়াকৈ কেনেকৈ এই পদ্ধতিত টোপ লগাব পাৰি আপোনালোকক শিকাম। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।